তই এখন ঘৰত কাঁহী ধুই কেৰাহী ধুই ভাত খোৱা মানুহ, তিৰোতা খেৰুৱা কৰবাৰ। অ মাই, মোক তিৰোতা খেৰুৱা বুলি নকবি দেই, মোৰ মূৰৰ চুলি একেডাং খাই যায়। অ, কণ্টক্ৰামৰ দৰে তোৰে চুলিকিডাল থিয় হৈ যাৰম নাই নেকি? আগতে চেলকা ঠিক কৰ, নহলে চিনেমা হিৰোৰ নিচিনা ৰাস্তা ৰাস্তা মাৰকিল খাই ঘূৰি ফুৰিব। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।